অম্বুবাচীক লৈ প্ৰস্তুতি তুংগত উঠিছে শক্তিপীঠ মা কামাখ্যাত। লক্ষাধিক ভক্তক আদৰিবলৈ সাজু হৈছে মন্দিৰ পৰিচালনা সমিতি। আগন্তুক ইংৰাজী 22 জুন অসমীয়া আহাৰ মাহৰ 6 তাৰিখৰ পৰা শক্তিপীঠ মা কামাখ্যাত অম্বুবাচীৰ মহাযোগ। অম্বুবাচীক লৈ বাঢ়িছে সকলোৰে ব্যস্ততা। তাৰ মাজতে আমি আপোনালোকক দেখুৱাম কেইটামান বিশেষ দৃশ্য। মা কামাখ্যা মন্দিৰত চলে বলি বিধান। মা কামাখ্যাক সন্তুষ্ট কৰিবলৈ প্ৰতিদিনাই একোটাকৈ ছাগলী বলি দিয়ে মন্দিৰৰ কৰ্তৃপক্ষই। সকলোৰে বিশ্বাস, বলি বিধানৰ জৰিয়তে সন্তুষ্ট হয় মা কামাখ্যা। মা কামাখ্যাৰ আশীৰ্বাদ ল'বলৈ দেশ বিদেশৰ পৰা শক্তিপীঠখনলৈ আহে অগণন ভক্ত। কিন্তু ইয়াৰে বহু ভক্তই বলি বিধানক বিশ্বাস কৰে যদিও বহুতে আকৌ দানৰ জৰিয়তে মা কামাখ্যাক পূজা কৰে। মন্দিৰৰ প্ৰাংগণত থকা এই ছাগলী আৰু পাৰসমূহ হয়তো আপুনিও নজৰ কৰিছে। ভক্তই মনোকামনা পূৰণ কৰিবলৈ মন্দিৰত দান কৰে এইসমূহ ছাগলী আৰু পাৰ। ছাগলী আৰু পাৰৰ গাত সেন্দুৰ সানি দেৱী মা কামাখ্যাৰ চৰণত দান কৰি অপায় অমংগল ৰোধৰ বাবে পূজা অৰ্চনা কৰা হয়। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণৰ পাছতেই পাৰসমূহ উৰুৱাই দিয়া হয় মা কামাখ্যাৰ চৌহদত। মন্দিৰৰ প্ৰসাদ খাই মন্দিৰতেই ডাঙৰ হৈছে এইসমূহ ছাগলীও। প্ৰতিদিনেই ভক্তৰ লগতে মন্দিৰ কৰ্তৃপক্ষই এইসমূহ ছাগলীক যোগান ধৰে আহাৰ। আমাৰ দেখ চাওক, আমাৰ হ'ল ভগৱতীৰ ওচৰত আমি দৈনিক এটা ছাগলী বলি দিওঁ, সেইটো কম্পালচৰি, প্ৰতিদিনে হয়। খালি সেই অম্বুবাচীৰ 3 দিন, যিটো অম্বুবাচীৰ 3 দিন যিহেতু বন্ধ থাকে পূজা খাৰ, সেই 3 দিন আমি পূজা খাৰ বলি নাথাকে। বাকী আমাৰ বছৰৰ গোটেইকেইদিন থাকে বলি বিধান থাকে। বাকী ভক্তগণে যিমান আহে, যোনে বিচাৰে বলি, শংখ হিচাপে বন্ধ বলি, মানে কি প্ৰকাৰৰ বলি থাকে, বলি পাৰ, ছাগলী, হাঁহ, মহ, এনেকুৱা ধৰণৰ, কোমোৰা, কুঁহিয়াৰ, মানে কি পঞ্চ বলি বুলি বুজালে 5টা উপচাৰ, 5টা উপচাৰ ভিতৰত মহ হ'ব পাৰে, ছাগলী হ'ব পাৰে, পাৰ হ'ব পাৰে, হাঁহ হ'ব পাৰে, কোমোৰা হ'ব পাৰে, কুষ্মাণ্ড হ'ব পাৰে, এনেকুৱা ধৰণৰ যিবিলাক আমাৰ ইয়াতে বলি বিধানত প্ৰযোজ্য, তাৰ মাজত 5টা মানে বিধ লৈ পেলাই পঞ্চবলি বুলি কোৱা হয়। পঞ্চবলি অস্থায়ীভাৱে শৌচালয় পেচাব কৰে। মৃগাংক মোহন দত্ত, ৰিপৰ্ট লোকেল 18, গুৱাহাটী।